প্ৰিয় দৰ্শকসকল, আজিৰ ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হয়। এবাৰ দেৱৰ্ষিণাৰদে যমৰাজৰ ওচৰলৈ গৈ সুধিলে, হে ধৰ্মৰাজ, আজি মোৰ মনত এটা শংকা উৎপন্ন হৈছে। তেতিয়া যমৰাজে ক'লে, হে দেৱৰ্ষি, আপুনিতো স্বয়ং প্ৰভুৰ ভক্ত হয়, আপোনাৰ মনত কি শংকা আছে কওক, মই নিশ্চয় আপোনাৰ শংকা দূৰ কৰিবলৈ চেষ্টা কৰিম। দেৱৰ্ষিণাৰদে ক'লে, হে ধৰ্মৰাজ, মই জানিব বিচাৰোঁ যে আহি থকা কলিযুগটো কেনেকুৱা হ'ব। মোৰ দ্বিতীয় প্ৰশ্নটো হ'ল, কলিযুগত পাপৰ পৰা মুক্তি পাবলৈ মনুষ্যই কি কৰিব লাগিব। মোৰ তৃতীয় প্ৰশ্নটো হ'ল, দেৱী যোগমায়াৰ প্ৰভাৱ মনুষ্যৰ জীৱনত কেনেকুৱা হ'ব। তেতিয়া যমৰাজে ক'লে, হে মুনিবৰ, আপুনি মহত্বপূৰ্ণ প্ৰশ্ন কৰিছে, যিটো কলিযুগৰ প্ৰত্যেক মনুষ্যই জনাটো খুব প্ৰয়োজন। তথা যি মনুষ্যই এই কথাখিনি বুজি ল'ব, তেওঁ দেৱী যোগমায়াৰ প্ৰভাৱৰ পৰা মুক্তি পাব আৰু সেই মনুষ্যই চিৰদিনৰ বাবে ঈশ্বৰৰ ভক্তিত লীন হৈ যাব। হে দেৱৰ্ষী, আজি মই আপোনাক এই বিষয়ত মোৰে অৱতাৰ ধৰ্মৰাজ যুধিষ্ঠিৰৰ কাহিনী ক'বলৈ গৈ আছোঁ। স্বয়ং শনিদেৱে মোৰ তথা মোৰ পাণ্ডৱ ভাইসকলৰ পৰীক্ষা লৈছিল। হে দেৱৰ্ষী নাৰদ, আপুনিতো জানেই, যেতিয়াই কোনো দেৱতাই মনুষ্যৰ জনিত জন্ম লয়, তেতিয়া দেৱী যোগমায়াৰ প্ৰভাৱত নিজৰ অস্তিত্বৰ কথা পাহৰি সম্পূৰ্ণৰূপে মনুষ্য হৈ যায়। কিন্তু যুধিষ্ঠিৰৰ সংযম আৰু বিবেক বুদ্ধিয়ে দেৱী যোগমায়াকো ভ্ৰমিত কৰি দিছিল। প্ৰিয় দৰ্শকসকল, যমৰাজে আকৌ ক'বলৈ ধৰিলে, হে দেৱৰ্ষী, আপোনাৰ প্ৰথম প্ৰশ্নটোৰ উত্তৰ এই কাহিনীটোতে আছে। যেতিয়া পাণ্ডৱসকলৰ অজ্ঞাত বা সমাপ্ত হ'বলৈ মাত্ৰ কিছু সময় বাকী আছিল, সেই পাঁচ পাণ্ডৱ আৰু দ্ৰৌপদীয়ে জংগলত লুকাই থাকিবলৈ ভাল স্থান বিচাৰি আছিল। আনফালে আকাশৰ পৰা শনিদেৱৰ দৃষ্টি পাণ্ডৱসকলৰ ওপৰত পৰিল। তেতিয়া শনিদেৱে ভাবিব ধৰিলে যে এই পাঁচজন ভায়েকৰ ভিতৰত বুদ্ধিমান কোন হয়, এই বিষয়ত এটা পৰীক্ষা ল'ব লাগিব। শনিদেৱে নিজৰ দিব্য দৃষ্টিৰে এটা মায়াৰ ৰাজপ্ৰসাদ বনালে। ৰাজপ্ৰসাদটোৰ চাৰিটা কোণ আছিল, সেই কোণ চাৰিটাই চাৰিটা দিশ দৰ্শাইছিল। পাণ্ডৱসকলে গৈ থাকোঁতে ভীমৰ দৃষ্টি যেতিয়া ৰাজপ্ৰসাদটোৰ ওপৰত পৰিল, তেতিয়া তেওঁ আচৰিত হৈ গ'ল, ৰাজপ্ৰসাদটোৰ প্ৰতি তেওঁ আকৰ্ষিত হ'ল। তেতিয়া ভীমে যুধিষ্ঠিৰক ক'লে, ভাই, কিমান আচৰিত কথা, এই জংগলৰ মাজত এইটো ইমান ধুনীয়া ৰাজপ্ৰসাদ আছে, মই এই ৰাজপ্ৰসাদটো চাব বিচাৰোঁ। যুধিষ্ঠিৰে ক'লে, যোৱা, নিজৰ ইচ্ছানুসৰি ৰাজপ্ৰসাদটো ভালদৰে চাই লোৱা, যদি যিকোনো সন্দেহজনক কিবা ভাৱ হয় আমাক মাতি দিবা। যেতিয়া ভীমে ৰাজপ্ৰসাদটোৰ ভিতৰলৈ গ'ল, তেতিয়া ভীমে দেখিলে যে প্ৰসাদটোৰ মুখ্য দুৱাৰত কোনোবা এজন পহৰাদাৰ থিয় হৈ আছে। আচলতে শনিদেৱে পহৰাদাৰৰ ৰূপত মুখ্য দুৱাৰত থিয় হৈ আছিল। পহৰাদাৰটোৰ ফালে চাই ভীমে ক'লে, হে মহাশয়, মই এই ৰাজপ্ৰসাদটো চাব বিচাৰোঁ, মই চাব পাৰিমনে এই ৰাজপ্ৰসাদটো? তেতিয়া পহৰা দি থকা শনিদেৱে ক'লে, হে যুৱক, তুমি এই ৰাজপ্ৰসাদটো নিশ্চয় চাব পাৰিবা, কিন্তু প্ৰসাদৰ কিছু চৰ্ত আছে। প্ৰথম চৰ্ত হ'ল এইটোৱে যে এই প্ৰসাদটোত চাৰিটা কোণ আছে, ইয়াৰ ভিতৰত তুমি এটা কোণে চাব পাৰিবা। দ্বিতীয় চৰ্তটো হ'ল, এই দিব্য প্ৰসাদটোত তুমি যি দেখা পাবা সেইটো তুমি ব্যাখ্যা কৰি ক'ব লাগিব। তৃতীয় তথা অন্তিম চৰ্তটো হ'ল, যদি তুমি ব্যাখ্যা কৰিব নোৱাৰা তেনেহ'লে তোমাক আজীৱন এই ৰাজপ্ৰসাদত বন্দী কৰি থোৱা হ'ব। ভীমে ক'লে, ঠিক আছে মহাশয়, মই এই চৰ্তবোৰ স্বীকাৰ কৰি লৈছোঁ, এনেকুৱাই হ'ব। তাৰপিছত ভীমে ৰাজপ্ৰসাদটোৰ পূব দিশৰ ফালে গুচি গ'ল। সেই স্থানত গৈ ভীমে দেখিলে কিছুমান অদ্ভুত পশু পক্ষী, ফুল, ফলৰ গছ। তাৰপিছত তেওঁ আৰু অলপ আগুৱাই গ'ল। তেওঁ দেখিলে যে তিনিটা কুঁৱা আছে, মাজৰ কুঁৱাটো ডাঙৰ, ডাঙৰ কুঁৱাটোৰ দুয়োফালে দুটা সৰু কুঁৱা। মাজৰ ডাঙৰ কুঁৱাটোত ঢৌৰ সৃষ্টি হৈ পানীখিনি উফন্দি উঠে আৰু সৰু কুঁৱা দুটা ফৰি যায়। তাৰপিছত কিছু সময় পিছত দুয়োটা সৰু কুঁৱাৰ পানীখিনিত ঢৌৰ সৃষ্টি হয় আৰু পানীখিনি উফন্দি উঠে, কিন্তু খালী হৈ থকা ডাঙৰ কুঁৱাটো আধাহে ফৰ্তি হয়। দুয়োটা কুঁৱাৰ পানীয়ে মাজৰ ডাঙৰ কুঁৱাটো ফৰ্তি কৰিব নোৱাৰে। এই কাৰ্যখিনি ভীমে বহুত সময় চাই থাকিলে, বাৰে বাৰে চাই থাকিলে, কিন্তু তেওঁ একো বুজিয়ে পোৱা নাছিল, তেওঁৰ মগজুৰে এইটো ঢুকি পোৱা নাছিল। আৰু ঘূৰি গৈ পহৰাদাৰজনৰ ওচৰলৈ গ'ল। তেতিয়া পহৰাদাৰে সুধিলে, হে যুৱক, তুমি কি দেখিলা? ভীমে ক'লে, মহাশয়, মই বিচিত্ৰ ধৰণৰ পশু পক্ষী, গছ গছনি দেখিলোঁ, যিবোৰ মই আগতে কেতিয়াও দেখা পোৱা নাছিলোঁ, বহুত আচৰিত ধৰণৰ আছিল। কিন্তু
এটা কথা বহুত আচৰিত ধৰণৰ আছিল যে ডাঙৰ কুঁৱাটোৰ ঢৌৰ সৃষ্টি হোৱাৰ ফলত সৰু কুঁৱা দুটা পানীৰে ভৰ্তি হৈ যায়, কিন্তু সৰু কুঁৱা দুটাৰ পৰা ঢৌৰ সৃষ্টি হোৱাৰ ফলতো ডাঙৰ কুঁৱাটো পানীৰে ভৰ্তি নহয়। এইটো মই বুজি পোৱা নাই। ভীমৰ মুখৰ পৰা এনেকুৱা কথা শুনি পহৰাদাৰজনে ক'লে, তুমি চৰ্ত অনুসৰি বন্দী হৈ গ'লা। তাৰপিছত ভীমক বন্দী ঘৰত বন্দী কৰি থলে। তাৰপিছত সেই ৰাজপ্ৰসাদটোৰ ভিতৰলৈ অৰ্জুন সোমাই আহিল আৰু ক'লে, হে মহাশয়, ময়ো ৰাজপ্ৰসাদটো চাব বিচাৰোঁ। পহৰাদাৰজনে ক'লে, এই সকলোবোৰ চৰ্তৰ কথা ক'লে আৰু ক'লে যে তুমি পূব দিশৰ বাহিৰে অন্য যিকোনো এটা দিশৰ ফালে যাব পাৰা, তাত আগৰ পৰাই কোনোবা আছে। অৰ্জুনে পশ্চিম দিশৰ ফালে গ'ল। অৰ্জুনে গৈ দেখিলে যে এডোখৰ খেতিতে দুই ধৰণৰ শস্য হৈ আছিল, এফালে বাজৰি শস্য আৰু আনফালে মাকৈৰ খেতি। আচৰিত কথাটো হ'ল যে বাজৰি গছৰ পৰা মাকৈ হৈছিল আৰু মাকৈ গছৰ পৰা বাজৰি হৈছিল। অৰ্জুনে এইটো বাৰে বাৰে চাবলৈ ধৰিলে আৰু ভাবিবলৈ ধৰিলে এইটো কেনেকৈ হ'ব পাৰে। তাৰপিছতো অৰ্জুনে একো বুজি নাপালে আৰু তেওঁ ঘূৰি পহৰাদাৰজনৰ ওচৰলৈ আহিল। তেতিয়া পহৰাদাৰে সুধিলে, তুমি কি দেখিলা? অৰ্জুনে ক'লে, মই ভৱিষ্যতৰ সকলোবোৰ দেখিলোঁ, কিন্তু বাজৰি আৰু মাকৈৰ শস্যৰ কথাটো বুজি নাপালোঁ। তেতিয়া পহৰাদাৰে ক'লে, তুমি চৰ্ত অনুসৰি এতিয়া তুমি বন্দী হৈ গ'লা। তাৰপিছত ৰাজপ্ৰসাদৰ ভিতৰত নকুল আহিল আৰু ক'লে, হে মহাশয়, ময়ো প্ৰসাদটো চাব বিচাৰোঁ। তাৰপিছত নকুলে উত্তৰ দিশলৈ গ'ল। তেওঁ উত্তৰ দিশলৈ গৈ দেখিলে যে সেই স্থানত বহুত গাই গৰু আছিল। গাই গৰুকেইটাৰ ভোক লাগিলে নিজৰে পোৱালিকেইটাৰ গাখীৰ খাইছিল। এই আচৰিত ধৰণৰ কাৰ্যটো দেখি নকুল আচৰিত হৈ গ'ল আৰু তেওঁ একো বুজি নাপালে আৰু তেওঁ ঘূৰি পহৰাদাৰজনৰ ওচৰলৈ আহিলে। তেতিয়া নকুলক পহৰাদাৰজনে সুধিলে, তুমি তাত কি দেখিলা? নকুলে ক'লে, মহাশয়, মই তাত ভৱিষ্যতৰ কিছুমান আচৰিত ঘটনা দেখিলোঁ, কিন্তু সকলোতকৈ আচৰিত কথাটো হ'ল যে গাই গৰুৱে নিজৰ পোৱালিবোৰৰ গাখীৰ খাই আছে। এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে? মই একো বুজি পোৱা নাই। তেতিয়া নকুলকো বন্দী বনালে। তাৰপিছত সহদেৱে আহি ক'লে, হে মহাশয়, ময়ো এই ৰাজপ্ৰসাদটো চাব বিচাৰোঁ। আৰু তেওঁ দক্ষিণ দিশৰ ফালে গ'ল। তেতিয়া সহদেৱে দেখিলে যে তাত এটা সোণৰ ডাঙৰ শিল আছিল আৰু সেই শিলটো এটা ৰূপৰ মুদ্ৰাৰ ওপৰত ৰাখি থোৱা আছিল, কিন্তু সেই সোণৰ শিলটো বাগৰি পৰা নাছিল। শিলটো চুই দিলেও তেনেকৈয়ে থাকিছিল। এই বিচিত্ৰ ঘটনাটো দেখি তেওঁৰো আচৰিত হৈ গ'ল। তেওঁ একোৱে বুজি পোৱা নাছিল। তেতিয়া তেওঁ পহৰাদাৰজনৰ ওচৰলৈ ঘূৰি গ'ল আৰু ক'লে যে, হে মহাশয়, মই ভৱিষ্যতৰ কিছুমান বিচিত্ৰ ঘটনা দেখিলোঁ, কিন্তু সোণৰ শিলটোৰ কথা বুজি নাপালোঁ। পহৰাদাৰজনে ক'লে, তুমিও চৰ্ত অনুসৰি বন্দী হৈ গ'লা। ইফালে যুধিষ্ঠিৰ আৰু দ্ৰুপদীয়ে চাৰিওজন পাণ্ডৱৰ বাবে অপেক্ষা কৰি আছিল। যেতিয়া চাৰিওজন ভায়েকে বহুত দেৰিলৈ আহি নাপালে, তেতিয়া যুধিষ্ঠিৰে চিন্তা কৰিবলৈ ধৰিলে আৰু তেওঁ দ্ৰুপদীক লগত লৈ ৰাজপ্ৰসাদৰ ভিতৰলৈ গ'ল। যেতিয়া তেওঁ দেখিলে যে সম্পূৰ্ণ ৰাজপ্ৰসাদটো খালী হৈ আছে আৰু তাত কোনো নাছিল, কিন্তু এজন পহৰাদাৰ আছিল। পহৰাদাৰজনে মুখ্য দুৱাৰৰ সন্মুখত চুপচাপ থিয় হৈ আছিল। যেতিয়া যুধিষ্ঠিৰে তেওঁৰ চাৰিওজন ভায়েকে ৰাজপ্ৰসাদত অহা কথাটো পহৰাদাৰজনক সুধিলে, তেতিয়া পহৰাদাৰজনে সকলোবোৰ কথা যুধিষ্ঠিৰক ক'লে আৰু ক'লে যে এই ৰাজপ্ৰসাদৰ চৰ্ত অনুসৰি তেওঁলোক বন্দী হৈ আছে। যদি তুমি তেওঁলোকক বন্দীত্বৰ পৰা মুক্ত কৰিব বিচৰা, তেনেহ'লে তুমি সেই প্ৰশ্নবোৰৰ উত্তৰ দিব লাগিব, অন্যথা তেওঁলোক আজীৱন এই ৰাজপ্ৰসাদত বন্দী হৈ থাকিব লাগিব। যেতিয়া যুধিষ্ঠিৰে ভীমক সুধিলে, তুমি কি দেখিছা? ভীমে কান্দি কান্দি সেই তিনিটা কুঁৱাৰ কথা ক'লে। তেতিয়া যুধিষ্ঠিৰে ক'লে, এইটো ভৱিষ্যতে কলিযুগত হ'ব লগা ঘটনা। এজন পিতাই দুজন পুত্ৰৰ পেট ভৰাব, কিন্তু দুজন পুত্ৰৰ লগ লাগি এজন পিতাৰ পেট ভৰাব নোৱাৰিব। যুধিষ্ঠিৰৰ মুখত এনেকুৱা কথা শুনি পহৰাদাৰজনে হাঁহি হাঁহি ভীমক বন্দীৰ পৰা মুক্ত কৰি দিলে। তাৰপিছত যুধিষ্ঠিৰে অৰ্জুনৰ ওচৰলৈ গৈ সুধিলে, তুমি কি দেখিছা? অৰ্জুনে সেই আচৰিত ধৰণৰ শস্যৰ বিষয়ে ক'লে। এই বিষয়টোৰ ওপৰত যুধিষ্ঠিৰে ক'লে যে এইটোও কলিযুগত হ'ব লগা এটা পৰম সত্য কথা, যাক আমি বংশ পৰিৱৰ্তন বুলিও ক'ব পাৰোঁ। অৰ্থাৎ ব্ৰাহ্মণৰ ঘৰত শূদ্ৰৰ ছোৱালী আৰু শূদ্ৰৰ ঘৰত বৈশ্যৰ ছোৱালী বিয়া হ'ব, ইয়াৰ ফলত অভদ্ৰ সন্তানৰ প্ৰাপ্তি হ'ব। তেতিয়া অৰ্জুনক পহৰাদাৰজনে এৰি দিলে। এইবাৰ যুধিষ্ঠিৰে নকুলৰ ওচৰলৈ গৈ উঠিলে, তুমি কি দেখিছা? তেতিয়া নকুলে গাই গৰুৰ সকলোবোৰ কথা ক'লে। প্ৰতিউত্তৰত যুধিষ্ঠিৰে ক'লে, কলিযুগত মাতাসকলে নিজৰ কন্যাৰ ঘৰত থাকিব লাগিব, কন্যাৰ ঘৰতে খাব লাগিব, নিজৰ ল'ৰাই মাতাসকলক সেৱা শুশ্ৰূষা নকৰিব। তেতিয়া নকুলো বন্দীৰ পৰা মুক্ত হৈ যায়।
অন্তিমবাৰ যুধিষ্ঠিৰে সহদেৱক সুধিলে, তুমি কি দেখিছা? তেওঁ সোণৰ শিলটোৰ কথা ক'লে। তেতিয়া যুধিষ্ঠিৰে ক'লে, কলিযুগত পাপে ধৰ্মক দবাই ৰাখিব, কিন্তু তথাপিও ধৰ্ম জীয়াই থাকিব, ধৰ্ম কেতিয়াও শেষ নহয়। যুধিষ্ঠিৰৰ মুখৰ পৰা নিজৰ সকলোবোৰ প্ৰশ্নৰ যোগ্য উত্তৰ শুনি শনিদেৱে নিজৰ আচল ৰূপত আহি যায় আৰু ক'বলৈ ধৰে, হে ধৰ্মৰাজ যুধিষ্ঠিৰ, আপুনি পৰম জ্ঞানী আৰু বুদ্ধিমান হয়, আপুনি মোৰ সকলোবোৰ প্ৰশ্নৰ যোগ্য উত্তৰ দি মোক সন্তুষ্ট কৰিছে। যমৰাজে ক'বলৈ ধৰিলে, হে দেৱৰ্ষী নাৰদ, যি মনুষ্যই এই কলিযুগত ঈশ্বৰৰ নাম স্মৰণ কৰিব তেওঁৰ সকলোবোৰ পাপ নাশ হৈ তেওঁ পৰম গতি লাভ কৰিব। আনফালে যি মনুষ্যই এই কলিযুগৰ অবিয়াপৰ মায়াৰ পৰা দূৰত থাকি নিজকে ঈশ্বৰৰ চৰণত অৰ্পিত কৰিব তেওঁ চিৰদিনৰ বাবে এই মোহ মায়াৰ পৰা দূৰত থাকিব। যমৰাজে আকৌ ক'লে, হে দেৱৰ্ষী নাৰদ, মই আপোনাৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ দিলোঁ। তেতিয়া দেৱৰ্ষী নাৰদে ক'লে, হে ধৰ্মৰাজ, আপুনি মোক যোগ্য মাৰ্গদৰ্শন দিলে, আপোনাক ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শকসকল, আজি এই কলিযুগত এই সকলোবোৰ কথা সত্য প্ৰমাণিত হ'বলৈ ধৰিছে। আমি আশা কৰিছোঁ যে আপোনাৰ এই কাহিনীটো ভাল লাগিছে। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত জয় শ্ৰীকৃষ্ণ নিশ্চয় লিখিব। অহাকালি আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।